নগাঁও চহৰৰ পৰা প্ৰায় 42 কিলোমিটাৰ দূৰত অৱস্থিত এই আমচুই। নগাঁও জিলা আৰু কাৰ্বিলং জিলাৰ সীমাত অৱস্থিত এই আমচুই। এক সুন্দৰ প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ এই আমচুই। প্ৰত্যেক বছৰৰ নৱেম্বৰৰ পৰা ফেব্ৰুৱাৰী মাহলৈ অসমৰ বিভিন্ন ঠাইৰ পৰা লোক ইয়াত বনভোজ খাবলৈ আহে। শিৱকুণ্ড এক পবিত্ৰ স্থান। ইয়াত বিভিন্ন ঠাইৰ পৰা লোক আহি শিৱ পূজা কৰে। শিৱকুণ্ডৰ কাষেৰে এটা জুৰি বৈ গৈছে। ইয়াত এটা বিবাহঘৰো আছে। Thank you.
আমচহি পৰা কাৰ্বি আলঙলৈ যোৱা বাটৰ কাষত সেউজীয়া সেউজীয়া এটিকলি জুতিপাতৰ চাহপাতৰ বাগান দেখা পোৱা যায়। সঁচাকৈ এক মনোৰম দৃশ্য।